brightest entertainment presents. বেংকে নিলাম করব খোঁজা চৌধুরী আকাশ নামৰ ঘৰটো আমি লব লাগে। কিমান ওপৰত ডাক মাৰি হলেও সেই ঘৰটো আমি লব লাগে, সেই ঘৰটো মোক লাগে। অ লিজা, কোৱা কিয় আহিলা? আপুনি সাগৰৰ পৰা বিজনেছৰ সকলো চত্ৰ কিয় লিখি লৈছে? লিজা, মই তোমাক কৈছোৱে দেখোন, মই লেখাই লোৱা নাই, সাগৰে স্বইচ্ছাই মোক লিখি দিছে। মিছা কথা, সাগরে স্বইচ্ছায় কেতিয়াও দি দিয়া নাই। আপুনি সাগরের লগত চাল খেলিছে। একো চাল খেলা নাই, সি মোৰ পৰা টকা ধারলে লৈছিল, পিছত সি টকা ঘূৰাই দিব নোৱাৰি বাগানখন আৰু ডিলিং কোম্পানীৰ শেয়াৰ মোক লিখি দিছে। সাগরে আপোনাৰ পৰা টকা কিয় লৈছিল? সেইবোৰ মই কি জানো, বন্ধু বুলি টকা বিচাৰিছিল, মই দিছিলোঁ। পিছত যেতিয়া সি ঘূৰাই নিদিয়াত মই ভাবিলোঁ যে তাৰ মতলব ভাল নহয়, সেইকাৰণে মই লিখাই ললোঁ। মিছা কথা, সাগরে আপোনাৰ পৰা টকা লোৱা নাই, লোৱা হলে মোক কলেহেঁতেন। তোমাক নকলে মই কি কৰিম কোৱা, সেইটোতো মোৰ দুখ নহয়। তুমি সাগৰক সোধা যোৱা, তোমাৰ এইবোৰ পিননি শুনিবলৈ মোৰ কোনো সময় নাই, মোৰ কাম আছে। ৰ'ব, সাগৰক বোলে আপুনি কিবা ব্লেকমেইল কৰিছিল? সাগৰৰ এনে কি দুৰ্বলতা আছে যাৰ কাৰণে আপুনি তাক ব্লেকমেইল কৰিছিল? লিজা, এইবিলাক কথা এতিয়া বাদ দিয়া। নহয়, আপুনি মোক ক'ব লাগিব তাৰ এনে কি কথা আছে যাৰ কাৰণে তাক আপুনি ব্লেকমেইল কৰিছিল। তুমি কি মোক ধমকি দিছা? মই কাকো ব্লেকমেইল কৰা নাই। ব্লেকমেইল নকৰিলে সাগৰে সকলোখিনি আপোনাক দি নিদিলেহেঁতেন। কওক, কিয় আমাৰ সকলোখিনি কাঢ়ি নিলে আপুনি? লিজা, তোমাৰ এইবোৰ কথা শুনি থাকিবলৈ মোৰ সময়ো নাই, তুমি যাব পাৰা। সাগৰৰ পৰা লোৱা সকলোখিনি আপুনি ঘূৰাই দিব লাগিব। লিজা, সেয়া কা তুমি নকৰাই ভাল। আপুনি ঘূৰাই দিব নে নিদিব? যদি মই কওঁ তোমাক ঘূৰাই নিদিওঁ, মই কেচ কৰিম। আপুনি জোৰ কৰি আমাৰ সম্পত্তি হস্তগত কৰিছে। যোৱা যোৱা লিজা, তোমালোকৰ যি মন চায় তোমালোকে কৰি থাকাগৈ। কেচ কৰিলেও আদালতে প্ৰমাণ বিচাৰিব। সাগৰে যে স্বইচ্ছাই সকলো সম্পত্তি মোৰ নামত লিখি দিছে, সেই লিখিত প্ৰমাণ মোৰ হাতত আছে। গতিকে তোমালোকে মোক একো কৰিব নোৱাৰা। আজি মই বিদায় লোৱাৰ কথা ভাবিছোঁ। ইয়াত আৰু থাকি কি কৰিবা? বেংকে দিয়া দিন আজি শেষ হ'ব, তারপরতো অফিসে তলা লগাই দিব। তুমি কি করবা? মইনো থাকি কি করিম, অফিসে যেতিয়া নাই। এরা ভগা সবাহর উরুলি দিয়া নিচিনা হে হব। কোম্পানিটো বসাবর কারণে লিজা ম্যাডামে একোই চেষ্টা নকরিলে নহয়। সকল ডুবাই শেষ করার পিছত তেওঁনো কি করিব? সকলবোর লগতে তেওঁটো নিজেও ডুবিছে। নিজে বহি যোৱা নাওখন যদি কোনোবাই ইচ্ছা করে ডুবায়, তেওঁটো ডুবিবই। এতিয়াতো লিজা মেডামৰ একো কৰাৰ ৰাস্তাই নাই। ঘৰত সাগৰ চৌধুৰী কমাত আছে আৰু ইয়াত গোটেই কোম্পানীটো কমাত আছে। কাক বচাব, কাক এৰিব? বৰুণ হাজৰিকাই কিন্তু বৰ ডাঙৰ গেম খেলিলে। সিহঁত হ'ল খিলাৰী মানুহ, গেম খেলিয়েই ধনী হৈছে। সিহঁতৰ দৰে খিলাৰীৰ আগত যদি কোনোবাই ফুটবল হৈ পৰে, কিক মাৰিবই? দোষ সিহঁতৰ নহয়, দোষ হ'ল সিহঁতৰ হাতত পুতলা হ'বলৈ যোৱা মানুহখিনিৰ। এতিয়া কি কৰিব ছাৰ, আন ক'ৰবাত জইন কৰাৰ কথা ভাবিছে নেকি? সদ্যহতে ভবা নাই। কামটো যে মোৰ নাথাকে এই লৈ ঘৰত আলোচনা কৰোঁতে ছোৱালীজনীয়ে ক'লে বেলেগ ক'ৰবাত কাম কৰিব নালাগে, তাই সৰ্বশিক্ষাত চাকৰি পালে নহয়, তাইয়ে বোলে আমাক চলাব, মোক ৰেষ্ট কৰিবলৈ কৈছে। ছোৱালীজনী চাকৰি হ'ল যেতিয়া আপোনাৰ আৰু চিন্তা নাই, মোৰহে কি হয় এতিয়া? তোমাক মই জেগা এটা দেখুৱাই দিব পাৰোঁ। কওকচোন ছাৰ। তুমি দিবাকৰ হাজৰিকাৰ কোম্পানী ট্ৰাই কৰা, তোমাকতো আগতে অফাৰ দিছিলে। কাকতিদা, কথাষাৰ আপুনি মোক ধেমালি কৰি ক'লে নে এটিকিং কৰি?
রাস্তা ভিক্ষা করে লড়া ডাঙর করি কিন্তু দিবাকর কোম্পানিত কাম নকর দিবাকর লগত তোমার কোনো শত্রুতা নাই কিন্তু মোর মানুষজনের আছিল তেও সেই মানুষজনক ক্ষীণ করেছিল মই যদি সিহঁতের অনুগ্রহ বিচারি যাও মোর মানুষজনের আত্মায় দুঃখ পাব তোমার দরে যদি সাগর চৌধুরীয় ভাবিলেহেতেন তেনহলে চৌধুরী কোম্পানিজর আজি এই অবস্থা নহলহেতেন আপোনালোক মোৰ কেবিনলৈ আহকচোন দুয়ো সকলবোৰ যেন শেষ হৈ যাবলৈ ধৰিছে। বৰদেউতাৰ বেমাৰ আৰু সাগৰৰ অৱস্থাও সেয়া। ইফালে ঘৰ সম্পত্তি ব্যৱসায় সকলো যাওঁ যাওঁ। আমাৰ ঘৰখনত কিবা অভিশাপ লাগিছে মা। প্লিজ মা নাকান্দিবা। মইনো কি কৰিব পাৰোঁ কোৱা মা। আজি সমৰদালৈ বৰকৈ মনত পৰিছে। তুমি নাকান্দিবাচোন মা। কিবা এটা কৰাৰ কথা ভাবিব লাগিব। বৰদেউতাহঁতৰ লগত আলোচনা কৰাচোন। হ'ব বাৰু, মই এবাৰ যাম দিয়া। যাম মা। কথাবিলাক আপোনালোকক আগতে কোৱা হৈছিল কিন্তু আমাৰ কথাত গুৰুত্ব নিদিলে। এতিয়া আগৰ কথাবোৰ ভাবি থাকি কি লাভ কাকতি। সহজে মানুহক বিশ্বাস কৰাৰ বাবে আজি আমাৰ এই ডাউনফল। শত্ৰুক কেতিয়াও বিশ্বাস কৰিব নাপায়। মেডাম, কেতিয়াবা যদি কিবা ভুল কৰিছিলোঁ মোক ক্ষমা কৰি দিব। বৰ আপোনভাৱেই অফিচটোত কাম কৰিছিলোঁ। এতিয়া মই তোমালোকক ৰাখিব নোৱাৰোঁ। আজি আচলতে মই আহিছোঁ তোমালোকক বিদায় দিবলৈ। তোমালোকে মই কোৱাৰ আগতে নিজেই বিদায় লৈছা। মেডাম, কথা এটা কওঁ, বেয়া নাপাব। এবাৰ যদি সমৰ ছাৰক কথাটো জনোৱা হয় মানে তেখেতে কিজানি কিবা এটা উপায় দিয়ে। বেয়া নাপাব মেডাম, মই মানে কোম্পানী বচোৱাৰ স্বাৰ্থতহে কথাটো কৈছিলোঁ।
তেখেত বর্তমান কোত থাকে হেতু মই না জানো ইয়ার পড়া জোয়ার পিছত তেখেত লগত যোগাযোগ হয় নাই ময়ও না জানো ম্যাডাম আমিও না জানো তেও কোত আছে কি করিছে সো নো চান্স এতিয়া আমি যাও নেকি ম্যাডাম যাওক যাওক এতিয়ানো ইয়াত থাকি কি করিব যাওক গুড বাই বর্ণালী বাই কাকতি আপনালোকে মোক বেয়া চেয়া নাপাব আপনালোকর কোম্পানিটো মই ধরে রাখিব নোৱাৰিলো যাওকে ভাগ্যখনে এনেকুৱা পপুৰ আহিব খুজিও আঁতৰি গুচি যায় যিমান চেষ্টা কৰিও মই মোৰ পপুৰ ধৰি ৰাখিব নোৱাৰোঁ আশাবোৰ ভাঙিবৰ বাবে মই সপোন দেখোঁ বাৰে বাৰে নালাগে মোক সুখ নালাগে তোর ভাগ্যক লৈ মই জীয়াই থাকিম মোক একো নালাগে নিজকে মোৰ এজন বিৰাট সফল মানুহ যেন লাগিছে আকাশৰ ঠিকনা বিচাৰি কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে চেভলন এণ্টিছেপ্টিক লিকুইড এক্সিষ্টাৰ জকি অৰ্ণাথিং এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক হাৰা কচ্চি ঘানি অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে অ মাই গড অভাৱ অশান্তি দুখ সেইবোৰ লৈ মই জীয়াই থাকিম সেইবোৰতো মোৰ পৰা কোনেও নিব নোৱাৰে দেউতা মই ওলালো যা বেষ্টবিলাক আজিৰ দিনটো আমাৰ বাবে এক আনন্দ আৰু বিজয়ৰ দিন হ'ব চৌধুৰীৰ প্ৰপাৰ্টিখিনি নিলামত লোৱাৰ পিছত আপোনাৰ মনৰ এটা ডাঙৰ ইচ্ছা পূৰণ হ'ব জীৱনটো মই আশা কৰাৰ ধৰণে মই বহুত কেউকে পালোঁ আজি চৌধুৰীৰ সম্পত্তিখিনি নিলামত কিনি লোৱাৰ পাছত মোৰ আৰু পাবলৈ একো আশাই নাথাকে নিজকে মোৰ এজন বিৰাট সফল মানুহ যেন লাগিছে আপোনাৰ ইচ্ছা পূৰণৰ কাৰণেহে মই অপচনলৈ যাবলৈ ওলাইছোঁ নহ'লে চৌধুৰীৰ ঘৰটোৰ প্ৰতি মোৰ কোনো ধৰণৰ মোহ নাই
ঘৰটোৰ প্ৰতি মোৰো কোনো মোহ নাই। মই এখন যুদ্ধত জিকাৰ কাৰণে সেই ঘৰটো ল'ব বিচাৰিছোঁ। আজি মই বুকু ফিন্দাই ক'ব পাৰিম যে তই মোৰ সঁচাকৈ উপযুক্ত ল'ৰা। যা, দেৰি কৰি নাথাকিবি, সোনকালে যা। ঠিক আছে, আহিছোঁ দেউতা। আপুনি ৰাতিপুৱা দৰৱবোৰ ঠিকে থাকে খালে নহয়? আজি মই দৰৱ নাখালেও ঠিকে থাকিম। তই মোৰ বাবে যি দৰৱ আনিবলৈ গৈছ, সেই দৰৱে মোক বহুত দিনলৈ সুস্থ কৰি ৰাখিব। আহিছোঁ দেউতা। চৌধুরীর লগত হওয়া যুদ্ধখন আজি শেষ দিন। মোৰ সকলো শেষ হৈ গ'ল প্ৰভু। ৰঙীন জীৱনটো পাই নোপোৱাৰ হাবি আহিল, মোক অনবৰতে খুলি খুলি খাই থাকিল। অথচ মই নোপোৱাৰ অহংকাৰত নিজৰ জীৱনটো অজ্ঞাতে এক অন্ধকাৰৰ মাজত সোমাই এতিয়া দিশহাৰা হৈ পৰিছো। জীৱনটোত কেতিয়াও কাৰো কথা চিন্তা নকৰা এই অভাগিনীয়ে তোমাৰ ওচৰত কাতৰে প্ৰাৰ্থনা কৰিছো, এই আকাশখন ভাঙি নিদিবা। এই আকাশখন বৰ নিৰ্মল প্ৰভু, য'ত সততা, মৰম, ভালপোৱা, বিশ্বাস সকলো আছে যিবোৰ মোৰ মাজত নাছিল। এই সকলোবোৰ থাকিলে প্ৰভু সকলোবোৰ আশাত নিৰাশা নকৰিবা, নিৰাশা নকৰিবা প্ৰভু। অভি, আমি জিকিলো, আমাৰ আকাশখন আমাৰ হাততে ৰাখিব পাৰিলো। এইটো তই বৰ ডাঙৰ কাম কৰিলি অভি, ককাৰৰ তই প্ৰকৃত উত্তৰাধিকাৰী। অভি, নীলাম বন্ধ হ'ল নেকি? খুৰা, কৰিলো, নীলাম বন্ধ কৰি দিলো। তুমিতো অন্তৰ্যামী, তথাপি কিয় মোৰ সুমতি নহ'ল? সকলোৱে বাৰে বাৰে ভুলবোৰ আঙুলিয়াই দিয়াৰ পাছতো। পাপা, হিছু, ভালনে তোৰ? আছো পাপা। আজি অভিয়ে তেওঁলোকৰ নীলাম হ'ব ধৰা সকলোখিনি প্ৰপাৰ্টি উদ্ধাৰ কৰিলে,
বেংকৰ গুটেইবোৰ টকা তেও দি দিলে ইমানবোৰ টকা তই কত পাবি অভিয়ে বিজনেছত বহুত ৰাইজ কৰিছে পাপা কলকাতা তেও এজন বিখ্যাত আৰ্কিটেক্ট কেবাখনো ফাৰ্ম খুলিছে 500-600 এমপ্লয়ী ৰাখিছে তহত মানে কলিকতাত থাকো অ পাপা তোমাৰ ছোৱালীৰ উন্নতি শুনি তোমাৰ ভাল লগা নাই লাগিছে ভাল লাগিছে পাপা মোক ঘৰলৈ যাবলৈ নোকোৱা তহত যাবি জানো যাম কিন্তু এটা চৰ্তত তুমি সাগৰ খুৰাৰ পৰা লোৱা গোটেইখিনি বাগান আৰু বিজনেছৰ প্ৰপাৰ্টিখিনি ঘূৰাই দিব লাগিব ঘূৰাই দিম বুলি কোৱা পাপা মোৰ কাৰণে দিয়া সেইখিনি মূল্য জানো তোমাৰ ছোৱালীৰ মূল্যতকৈ বেছি মোক ঘূৰাই পাবৰ কাৰণে তুমি সেইখিনি মোক হেৰিব নোৱাৰিবানে কোৱা পাপা মোৰ কাৰণে এইকণ ত্যাগ কৰিব পাৰিবা মই দেউতাক খুজিব লাগিব পাপা ককাক কবা এয়া মোৰ তেওঁৰ ওচৰৰ ডিমাণ্ড আৰু মোক একো দিব নালাগে মোৰ এই দাবী পূৰণ কৰিলে হ'ব কবানে তুমি আকাশৰ ঠিকনা বিচাৰি কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়ালে স্যাভলন এণ্টিছেপ্টিক লিকুইড এক্সিষ্টাৰ চকি অর্নাথিং এয়ারটেল ইন্ডিয়াজ ফার্স্ট ওপেন নেটওয়ার্ক হারা কচ্চি ঘানি অমুল দ্য টেস্ট অফ ইন্ডিয়া টিভিএস আপাচি আরটিআর আর গোদরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড